Hi, hello, namaskar. Sagatam janaisu mor channel or aji notun onno eta vlog loi. Aji phuribo laisu kot phuribo jam. Chai thekbo video to hekhol loike asini na pao phone kori kori rasta bisari bisari goi asu. Chai thako. Eta get erilu aru eta get pam hebo mandir hol. Hibo Mondir Palu, Yate, Tinitama Dastas, Kuntu Hoes, Inina Pomoi Kuno Din Ahana, Epine, the Etu Hanen Hoes, Hedago Ami Etu Rastara, I Silu, Manu as a Nogoti, Gompalu, Etu Rasta, No Hoet, a resort Korea, Ko, Hibo Mondir or Lametias, Hedago Ako Korea, Hisu Mondir or Yate. এতিয়া গম পালো কোনটো ৰাস্তাদি যাব লাগে আৰু হেয়া গেটত বান্দৰৰ পোৱালি চাওক আহি পালো আমি বহি আছো বিচাৰি বিচাৰি আহি পালো অহা দেৰি হল এতিয়া ভাত বনাইছে ভাত খাই আকৌ ফৰিব যাম চাই থাকিব ভাত খাম এতিয়া ভাত খাব দিলে বহুত সবজি বনাইছে ভাত খাই অলপ ফুৰিব লৈ আহিলো আজি মই ফাস্ট আহিলো এপিনে আৰু আপোনালোকক দেখুৱাম চাই থাকিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু বেল আইকনটো অল কৰি দিব Kill shop down down or kill us. All of the jump, pahar or upper like the Monday Tokalaki and Azar, all of my jump. Yate, Bohagot, Mela, Hoydamor. মেলাত ময়ো আহি পোৱা নাই আজি ফার্স্ট আহিছো মই এই পিনে অপৰৰা দেখাইছো সক পিকনিক পাৰ্টিৰ কাৰণে ধুনিয়া ঠাই আছে জানুৱাৰীত বহুত মানুহ হয় ইয়াতে এয়া আছে লক্ষীপুরৰ ভাই বনি পাহার মাজি ফাস্ট আহিলো আহি ভাল লাগিল আৰু আপোনালোকৰ চাই কেনেকুৱা লাগিল কমেন্ট কৰি জনাব
এতিয়া যাব লালো হে ইজনী এজনী গল তামাম কৰিছো হৈছে যাই আছো এপিছি বেটাৰী গাড়ী উঠি আছি বেটাৰী গাড়ী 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 গৈ আছো এতিয়া এই পিনে নতুন দলং বনাই আছো আৰু এই পিনে শিৱ মন্দিৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আজিলৈ বাই বাই আকৌ আহিম নতুন ভিডিঅ' লৈ